নমস্কার, স্বাগতম জানাইছো শঙ্কজিত কেশনৰ অন্য এটা ভিডিঅ'লৈ। ধিক্ষাৰ জনাইছো সেইকেইজন ব্যক্তিক যিকেইজন ব্যক্তিয়ে অনিমেশ ভূঞাৰ হত্যা কৰি থকাৰ সময়ত মোবাইল শ্বুটিং কৰি চাই আছিল। তাতোকৈ ধিক্ষাৰ জনাইছো সেইকেইজন ব্যক্তিক যিকেইজনে বৰ্তমান আৰক্ষীৰ ওচৰত সাক্ষী দিবলৈকো ওলাই অহা নাই। বন্ধুসকল, এই খবৰটো শুনিলে আপোনাৰ দুচকুত চকুলো ওলাই আহিব। সেই মাতৃগৰাকীলৈ আপোনালোকে এবাৰ সৰু ভাবিব, যিগৰাকী মাতৃৰ বুকুৰ মাজৰ পৰা এজন উঠি অহা যুৱকক, নিজৰ সন্তানক অকাল মৃত্যুত সাৱটি ল'লে। সঁচাকৈ বন্ধুসকল, যি যোৰহাট কাণ্ডই সমগ্ৰ অসম কঁপাই গ'ল, ৰাস্তাৰ মাজতে কেইটামান নৰপিকাকে মৰিয়াই মৰিয়াই হত্যা কৰিলে এজন নিৰ্দোষী লোকক, সঁচাকৈ অনিমেশ ভূঞাৰ খবৰটো হয়তো আপোনালোকে সকলোৱে অৱগত। মই বেছি ইয়াৰ ওপৰত নক'লে হয়তো গমেই পাব। কিন্তু আজিৰ দুখৰ বিষয়টো হৈছে যে অনিমেশ ভূঞাৰ যি মৃত্যু হ'ল, যি হত্যা কৰিলে, সেই হত্যাৰ এজনো বৰ্তমানলৈকে এজনো সাক্ষী নোলাল কিয়, সেই কথাষাৰ এতিয়াও প্ৰশ্ন হৈ পৰিছে। বৰ্তমান আজি জানিবলৈ দিছে যে যোৰহাট আৰক্ষীয়ে এতিয়ালৈকে যোৰহাটৰ যিকেইজন ব্যক্তিয়ে অনিমেশ ভূঞাৰ হত্যাকাণ্ড চাই আছিল, প্ৰত্যক্ষ কৰি আছিল, যিকেইজন ব্যক্তিয়ে ভিডিঅ' কেমেৰা কৰি আছিল, সেইকেইজনৰ ব্যক্তিৰ ভিতৰত এজনো ব্যক্তি ওলাই নাহিল। আৰক্ষীয়ে এইটুকু আশ্বাস দিছে যে তেওঁলোকে যদি ভয় কৰিছে ওলাই আহিবলৈ, ভয় কৰাৰ কোনো কাৰণ নাই, তথাপিও যদি তেখেতলোকে ভয় কৰিছে তেখেতলোকৰ পৰিচয় গোপনে ৰখা হ'ব। কিন্তু তৎসত্ত্বেও এজনো ব্যক্তি অনিমেশ ভূঞাৰ হত্যাৰ সাক্ষী দিবলৈ ওলাই নাহিল। ই এটা অত্যন্ত দুখৰ খবৰ, ই এটা সঁচাকৈ লজ্জাজনক খবৰ। ধিক্ষা জনাইছো সেইসকল ব্যক্তিক, যিসকল ব্যক্তিয়ে নিজ চকুৰে দেখাৰ পিছতো এজন যুৱকক কেনেদৰে হত্যা কৰিলে, এজন নিৰ্দোষী যুৱকক যোৰহাট চহৰৰ মাজমজিয়াতে, কিন্তু তথাপিও তেওঁলোকে সাক্ষী দিবলৈ ওলাই আহিল। মোবাইলৰ ভিডিঅ' কৰিব পাৰিলে, সেই মোবাইলৰ ভিডিঅ' নকৰি যদি এখোজ ওলাই আহি সেই ৰখালেহেঁতেন, তেন্তে আজি অনিমেশ ভূঞা আমাৰ মাজত জীয়াই থাকিলেহেঁতেন। চ' বন্ধুসকল, ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক। আৰু আপোনালোকে যদি মোৰ এই ভিডিঅ'টো কোনোবা চাই আছে, যিকেইজন ব্যক্তিৰ ভিতৰত আপোনালোকৰ আছিলে যে হয় অনিমেশ ভূঞাক এইকেইজন ব্যক্তিয়ে হত্যা কৰিছিল, তেন্তে মই আপোনালোকক বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ, আপোনালোকে আৰক্ষীৰ ওচৰত যাওক, আপোনালোকৰ পৰিচয় আৰক্ষী গোপনে ৰাখিব। আপোনালোকে এই ক্ষেত্ৰত সঁচা কথা মাত মাতিবলৈ আপোনালোকে কেতিয়াও ভয় কৰিব নালাগে। সত্য সদায় জয়, এদিন হ'লেও এদিন সত্য সদায় জয় হ'ব। কিন্তু দুখ লাগিব, সেই মাতৃগৰাকীৰ কথা ভাবিব, সেই পিতৃগৰাকীৰ কথা ভাবিব, সেই ঘৰখনৰ কথা ভাবিব যে ন্যায় পাব লাগে। এনেকৈ আমাৰ এজন তেজাল যুৱকক বিনা দুখত কিবা যদি সি দুখ কৰিছিল তেনে আৰক্ষীৰ ওচৰত যাব লাগিছিলে, কিবা যদি সি দুখ কৰিছিল তেনে বুজাবুজিৰ মাজেৰে সমাধান হ'ব লাগিছিলে। দুখ নাই, কিবা নাই, কেনেকৈ এজন মানুহে মানুহ হত্যা কৰিব পাৰে? সঁচাকৈ যদি আপোনালোকে সাক্ষী নিদিয়ে, তেনে নিশ্চয় সেই দুদিনমানৰ পিছতে সেইকেইজন হত্যাকাৰী কিন্তু জেলৰ পৰা ওলাই আহিব। আমাৰ ন্যায় ব্যৱস্থাৰ ওপৰত সেই পিতৃ মাতৃ, যিগৰাকী মাতৃ এতিয়াও কান্দি কান্দি অৱস্থাহীন হৈ আছে, সেই মাতৃগৰাকীয়ে কিন্তু চকুলো ৰখাব নোৱাৰিব। সেই মাতৃগৰাকীয়ে জীয়াই থকা কোনো আশ্বাস নাথাকিব, সেই মাতৃগৰাকীয়ে কিন্তু ন্যায় নাপাব। আপোনালোকৰ মোৰো সকলো এগৰাকী মাতৃ আছে, আমাৰ বুকুৰ মাজৰ পৰা যদি এটুকুৰা জীয়া তেজ কাঢ়ি লৈ যায় কেনে লাগে আপোনালোকক হয়তো মই নক'লেও গম পাব। চ' বন্ধুসকল, এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, মানৱীয়তাৰ খাতিৰত শ্বেয়াৰ কৰক, যাতে সকলোৱে এই ভিডিঅ'টো চাই আৰু সকলোৱে আগবাঢ়ি আহে সাক্ষী প্ৰদান কৰিবৰ বাবে। এতিয়ালৈকে আৰক্ষীয়ে জানিব দিছে যে কোনো এজনো সাক্ষী ওলাই অহা নাই, আৰু আৰক্ষীয়ে এইটো কথাও কৈছে যে আপোনালোকে সাক্ষী দিয়ক, আপোনালোকৰ পৰিচয় গোপনে ৰখা হ'ব। চ' বন্ধুসকল, খবৰটো শুনি সঁচাকৈ বেয়া লাগিলে। আপোনালোকে কি ক'ব কমেণ্ট কৰিছে কমেণ্ট কৰি জনাব নাপাহৰিব। যিমান পাৰে ইমান ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে সকলোৱে সাহসেৰে ওলাই আহক। সত্য সদায় যে কাউলৈ ভয় নকৰিব, সত্য সদায় এদিন হ'লেও এদিন সত্য জিকিবই। চ' বন্ধুসকল, ভিডিঅ' যদি চাই ভালে লাইক কমেণ্ট চাই ছাবস্ক্রাইব কৰিব। ধন্যবাদ, জয় অসম। আপোনালোকে যদি জানে বা দেখিছে তেনে নিশ্চয় ওলাই আহক, এগৰাকী মাতৃ কথা ভাবি, নিজৰ নহ'লেও এগৰাকী মাতৃ কথা ভাবি। ধন্যবাদ, জয় অসম।